নমস্কাৰ বন্ধু বান্ধৱীসকল নদীয়াল ব্লকৰসমূহ বন্ধু বান্ধৱীক নদীয়াল ব্লকৰ তৰফৰ পৰা স্বাগতম জনাইছোঁ নতুন ভিডিঅ' এটা মানৰ মাজলৈ আকৌ আদৰণি জনাইছোঁ কথাটো হৈছে মই এই যে মৰ্ণিং মৰ্ণিং ৰাতিপুৱা ৰাতিপুৱা এই গাঁতডাল খান্দি আছোঁ কি কাৰণত খান্দি আছোঁ লগৰ দেউতাও আছে দেই ইয়াৰ দেউতা মোৰ ছাইডত ইয়াৰ দেউতা আছে গতিকে দেউতাই কিছুমান আইডিয়া দি আছে মই এই শালখন বনাই আছোঁ গাঁত যে খান্দি আছোঁ এইখন খাল খান্দি আছোঁ বনাই আছোঁ মানে এই খালখন কিয় বনাইছোঁ জানে এই মই যে কেইদিনমানৰ আগত এটা ভিডিঅ' আপলোড কৰিছিলোঁ মোৰ পৰিয়াললৈ আৰু এজন সদস্য আহিল বুলি সেই পৰিয়ালৰ সদস্যজনৰ কাৰণে বনাইছোঁ মানে সদস্যজনৰ মাকৰ কাৰণে বনাইছোঁ মানে মোৰ গৰুজনীৰ কাৰণে বনাইছোঁ আমাৰ দাং কাটি গৰুজনীৰ কাৰণে বনাইছোঁ গম পালে আমাৰ যিজনী দাং কাটি গৰু আছে তাইৰ কাৰণে বনাইছোঁ এই খালখন তাই কি কৰে যেতিয়া গাখীৰ খীৰাব সময় হয় তেতিয়া ধুনীয়াকৈ শুই দিয়ে তাই লাঠটো মাৰেই লাঠ মৰাৰ পাছত তাই যদি ঠেং বান্ধি দিয়া যায় ঠেং বনাৰ লগে লগে উহাৰত হাত দিয়াৰ লগে লগে উহাৰখনত যেতিয়া হাত দি তাই উহাৰত হাত লগাই পেলাই গাখীৰ খীৰাবলৈ ধৰিব লাহেকৈ তাই শুই দিয়ে গতিকে ন শুব নোৱাৰাকৈ তাইৰ কাৰণে এই খালখন তৈয়াৰ কৰি থকা হৈছে মানে যেন কুকুৰ তেন টাঙনি সেইকাৰণে তাইক এই শাস্তিটো দিবলৈ ওলাই আছোঁ বাপৰে কি সাংঘাতিক দাং কাটি কৰোঁ মই মোৰ ভাষাত দাং কাটি বুলি ক'ম ইমান সাংঘাতিক মানে কি এতিয়া ধৰক তাই গাখীৰ খীৰাই আছোঁ গাখীৰ খীৰোৱা সময়ত কিয় এতিয়া এঘাৰ দিন পাৰ হ'ল যেতিয়া তাই গাখীৰটো খীৰাব পাৰোঁ গতিকে তাই গাখীৰ খীৰাইছোঁ আমি প্ৰায় এঘাৰ দিনৰ পাছৰ পৰা গাখীৰ খীৰাওঁ গতিকে গাখীৰ খীৰাইছোঁ খীৰোৱা পাছত কি হয় ধুকে তাই লাহেকে শুই দিব পোৱালিয়ে খাব আর মানুহে হাত লবাব তাই শুই দিব আরে ইমান কষ্ট তাইৰ কারণে দেখিছে মই ভিডিও দেখুৱাইছোঁ ৰাতিপুৱা চাৰে পাঁচটা বজাত উঠি তাই কারণে দানা চানা তৈয়াৰ কৰি তাই গোটেই গোহালিক চফা চিকুণ কৰি আরে দানাত কি কিন্তু দিওঁ জাতিলাও দিওঁ মাটিমাহ দিওঁ মচুৰ দালি দিওঁ ইমান দামী দামী বস্তুবোৰ খুৱাওঁ চাপৰ দিওঁ তাই গাখীৰ দিবৰ সময়ত বেইমানী কৰে তাইক সেইকাৰণে এনেকুৱা এখন খালত এনেকৈ সোমোৱাই দিয়া হয় এই এনেকৈ সোমোৱাইছিলোঁ খালখন অকণ ভুল আছিলে সেইকাৰণে আগফালে এডাল বাঁহ লগাই দিলোঁ বাঁহ লগাই ধুনীয়াকৈ বান্ধি দিলোঁ আৰু পাছফালে নলগোৱাৰ কাৰণে তাই প্ৰথমবাৰ খালখনত শুই দিছিলে শোৱাৰ পাছত এইবাৰ মাজত এডাল বাঁহ লগাই দিলোঁ এইটো দেৰিছে পোৱালিটো পোৱালি খাবলৈ দিয়ে ধুনীয়াকৈ খাবলৈ দিয়ে তাত যেতিয়া মানুহে হাত লগাম উহাৰত লাহেকৈ শুই দিয়ে তাম কষ্ট দিছে গৰুজনীয়ে বহুত কষ্ট আৰু ইমান চালোঁ মানে প্ৰতিজনী মাকৰ যেনেকৈ সন্তানৰ প্ৰতি মৰম থাকে ন এতিয়া মাকবিলাক স্বাৰ্থবাদী হৈ নপৰে জানো নিজৰ সন্তানৰ বাহিৰে বেলেগৰ কথা নাভাবে হয়নে ঠিক তেনেকৈয়েও তেনেকুৱা গাখীৰ লুকুৱাই দিয়ে গাখীৰ খীৰাও মানে তিনি পুৱা এক লিটাৰ ওলাই বাকী গাখীৰ নিদিয়ে আৰু লাহেকৈ গৈ পথাৰত পোৱালিক লৈ খুৱাই থাকে বাৰু যি নহওক এনেকুৱা খাল এখন এনেকুৱা খালত গৰুক গাখীৰ খীৰোৱা আপোনালোকে দেখিছেনে জনাবচোন কমেণ্ট এটাকৈ আমাৰ গাঁৱলীয়া খাল দেই এনেই মেচিন আছে মেচিনবিলাকৰ কথা কোৱা নাই মই কিন্তু আমাৰ গাঁৱত এনেকৈ খাল বনাই একদম মঘাইটং গৰুজনীক দাং কাটি গৰুজনীক গাখীৰ খোৱা খীৰাই থকা আগতে দেখিছে নাই বাৰু আপোনালোকে এই কথাটো কমেণ্ট এটা কৰি জনাব আৰু ভিডিঅ'টো আৰু এই চিষ্টেমটো যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে কমেণ্ট এটা কৰি নিশ্চয় জনাব বাই বাই জয়